চিনি নাপায়, অজ্ঞাতে তেওঁ বহুত লোকশিল্পী লোকবাদ্যৰ লগত তেওঁ জড়িত হৈ আছে। আহক পোনপ্ৰথমে আমি আপোনালোকক তেওঁৰ পৰিচয়টো আমি দাঙি ধৰোঁ। আপোনাৰ পৰিচয়টো জনাওকচোন। মুখে বোলে মন্দে গজা কান্ধত ঢোলৰ গজা, মোৰ নামে তালুৱাটি কৰি আছে হোৱা। এতিয়া আপোনাৰ গাঁও? গাঁৱৰ কথাটোকে কাম কৈছে। অঁ কওকচোন। মোকে বোলে মন্দে গজা কান্ধত ঢোলৰ গজা, সাত নম্বৰত ঘৰ, সাত নম্বৰত ঘৰ, ৰাইজৰ যদি দৰকাৰ হ'লে কৰিবা খবৰ। অঁ মোৰ ধুনীয়া। গতিকে আপোনালোকে এইকতে ঢোল বজাইছিলে চাগে ন? অঁ। ক'ত ক'ত বজাইছে আপুনি ঢোল? আপোনাৰ বহুত জেগাতে বিয়া খোৱা হ'ল। হয়নে? বহুত জেগাত। অঁ অসমৰ ভিতৰতে। হয় হয়। আপোনাৰ আপুনি শিকিছিলে কোন জেগাত? শিকাটো কলিয়া ওচৰত শিকিছিলে। বালিয়া উজা? কলিয়া উজা। কলিয়া উজা। অঁ অঁ। তেওঁ ইভাগে ঘৰ কোন জেগাত? এই আমাৰ জেগাতেই, সাত নম্বৰতেই। সাত নম্বৰ, তাৰমানে বৰশিলা সাত নম্বৰ? বৰশিলা সাত নম্বৰ। অঁ এতিয়া আপোনালোকে চাগেতো আজি বহুত যুগ ঢোল বজাই আছে। অঁ বজা হ'লগৈ, দেখা কালটো গৈছেগৈ। হয়নি? এতিয়া আপোনাৰ অৱস্থাটোৰ কথা কওকচোন, আপোনাৰ স্বাস্থ্য পাতিৰ অৱস্থা কেনেকুৱা? অৱস্থা আৰু এয়া এতিয়া মানে শিৱ শংকৰৰ নিচিনা আৰু টোপোলালৈ ঘূৰি ফুৰিছোঁ আৰু, আগতে তেনেকৈ আৰু। হয় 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 হয়। এইভাগেই চলাই আছে ভগৱানে। হয় হয় হয়। আপোনাৰ এতিয়া পৰিয়ালত? পৰিয়াল আমাৰ তেৰটা আছে, তেৰটো বুলি ভাগ ভাগ হৈ আছে। হয় হয়। ল'ৰা দুটা, ছোৱালী দুজনী। হয়। অঁ এতিয়া চব বিয়া বাৰু দি চবে সুৰে দায়। এতিয়া বুঢ়ী আৰু মই আছোঁ আৰু সৰু ছোৱালীজনীৰ লগত আছে, জোঁৱাইটো আছে। হয় হয়। আচলতে হয়তো এওঁলোকৰ নিচিনা শিল্পীসকলক এতিয়াও মিডিয়াই ঢুকি পোৱা নাই, গতিকে আমাৰ চেনেলটিৰ উদ্দেশ্যই হ'ল সেইটো, যে যিসকল ব্যক্তিক এতিয়ালৈকে কোনো বিচাৰি পোৱা নাই সেইসকল ব্যক্তিক আমি আমাৰ চেনেলৰ যোগে তেওঁলোকক প্ৰচাৰ কৰা। গতিকে অজানিতে যদি কিছুমান ভুল হৈছে তেখেতৰে হওক বা মোৰে হওক, এইখিনি আপোনালোকে ক্ষমা কৰি দিব। আৰু আপোনালোক আপুনি এতিয়ালৈকে কোনো চৰকাৰী কোনো সাহাৰ্য পাইছে নাই? সাহাৰ্য পেঞ্চন পইচাটো পাওঁ আৰু। পেঞ্চনৰ পইচাটো পায়। আৰু ইভাগে একো শিল্পী পেঞ্চন বুলি পোৱা নাই? এইবোৰ একো পোৱা নাই। হয় হয়। এতিয়ালৈকে হয়তো তেওঁ শিল্পী পেঞ্চন বা অকল বৃদ্ধ পেঞ্চনটো পাইছে, শিল্পী পেঞ্চন পোৱা নাই বুলি ক'লেই আপোনালোকক। গতিকে আপোনালোকে নিশ্চয় মানুহজনক সহায় কৰিব বুলি আমি আশা ৰাখিলোঁ। আমি আপোনালোকক যিখিনি আছে তেওঁ ক'লেই গোটেইখিনি কথা। এসময়ত তেওঁলোকে গোটেই সদৌ অসম ধৰি উজনি নামনি সকলোতে বিয়া খাই এসময়ত গিজগিজাই ফুৰিছিলে। এতিয়া লাষ্টত এই জীৱনৰ আবেলি বেলিকাত তেওঁ বহুত কষ্টৰে জীৱন যাপন কৰিবলগীয়া হৈছে। গতিকে আপোনালোকে যদি তেওঁক সহায় কৰে, সহায় কৰিব বিচাৰে, তেতিয়াহ'লে আপোনালোকে আহিব পাৰে। তেওঁৰ ঘৰ বৰশিলাৰ সাত নম্বৰ। আহক, আপোনালোকে নিশ্চয় সহায় কৰিব, এনেকুৱা মানুহ আছে। গতিকে আপোনাৰ এতিয়া আমি ঢোলৰ চাপৰ কেইটামান আমি শুনিম প্ৰথমতে, তাৰপিছত আপুনি লাগ খৰচনা ঘাট এনেকৈ ধৰি বা বিভিন্ন ধৰণৰ আপোনালোকৰ ওজাসকলৰ কিছুমান বজোৱা প্ৰণালী আছে, তাৰ দুই চাৰিটামান আপুনি আমাক চাপৰ মাৰি বজাই দেখাব লাগিব। প্ৰথমতে আপুনি এতিয়া কি চাপৰ মাৰিব? প্ৰথমতে চুচনি মাৰিব। কিমান ওজা তুমি লগ পাইছা?
ফাৰ্ষ্টত পাইছে চেপেটাক হয় মই বিয়া খাবলৈ ওলাই যোৱা সময়ত হুদুপাৰাত পাইছোঁ তাৰপৰা ভদেশ্বৰক পাইছোঁ হয় তাৰপৰা বলাইক পাইছোঁ হয় তাৰপৰা দহিয়াক পাইছোঁ হয় তাৰপৰা এই তাৰ নামটো সোণাৰাম নে কি জানো তেনেকৈ নাম এটা তেওঁকো পাইছোঁ এতিয়া মৰিলে মানুহ নাই হয় হয় এতিয়া তুমি লগ পোৱা বৰ্তমান ওজাক জীয়াই আছেনে নে সকলো ঢুকাইছে সেইবোৰ নাই নিচিনাই লাগিছে দিয়ক হয় নি আকৌ পিছত লগ পোৱা নাই আমাতকৈ ডাঙৰ নহয় ডাঙৰ বহুত ডাঙৰ হয় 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 এতিয়া মই এইখিনিতে এটা কথা কওঁ যে এওঁ আচলতে আমাৰ ঘৰলৈ আহি থাকে আৰু দেউতাৰ লগত ভাল চিনাকি আৰু অৱশ্যে মই ঘৰলৈ গৈ ভিডিঅ'টো কৰিব লাগিছিলে তেওঁ সেইখিনিতে মই মাফ খুজিছোঁ কাৰণ আজি হঠাতে আহি পেলাই তেওঁ আমাৰ ঘৰ ওলালেহি গতিকে ইয়াতে ভিডিঅ'টো বনাবলগীয়া হৈছে গতিকে দৰ্শকসকলে যাতে আমাক ক্ষমা কৰি দিয়ে গতিকে ইয়াৰ পিছৰ পৰ্যায়ত তেওঁ ঘৰটো আমি দেখাম তেওঁ কেনেকুৱা ঘৰত বসবাস কৰি আছে বা কেনেধৰণে আছে সেইখিনি মই দেখাম কিন্তু হঠাতে আজি ওলোৱাৰ কাৰণে তেওঁক মই পাই পেলাইনি ভিডিঅ'টো কৰি লৈছোঁ আকৌ নাপাবও পাৰোঁ হয়তো সেইটো কাৰণে মই ভিডিঅ'টো কৰিলোঁ যদি কিবাখিনি ভুল হৈছে আপোনালোকে ক্ষমা কৰি দিব এতিয়া আপুনি আকৌ আমাক কি বজাই শুনাব লাগটো বজালেই চুচনি এটা মাৰি দিম আৰু চুচনি চুচনি এখন বজাই দেখাম বুলি তেওঁ কৈছে গতিকে আমি ভিডিঅ'টো শেষ কৰিব লাগিব আৰু তেওঁ চুচনিৰ পিছতে আমি ভিডিঅ'টি শেষ কৰিম আহক তেওঁ চুচনিভাগ আমি উপভোগ কৰোঁ গতিকে শেষত আপুনি কি ক'ব ৰাইজক হ'লে নি ক'বলৈ অঁ কিবাকে যদি ভুল হৈছে বুঢ়া মানুহ আৰু বহুত দিন ঢোল ধৰাও নাই আজি কেইবাবছৰ ধৰা নাই কিৰকম আহি পাকত আৰু পাইছোঁ যেন জানো যখন যিকেইটা জানো সেইকেইটা গাই পেলাইছোঁ ভুল ভ্ৰান্তি হ'লে আৰু আপোনালোকে মাফ কৰিব লাগিব আৰু ধন্যবাদ থাকিল আপোনালৈ আৰু আপোনাৰ দীৰ্ঘায়ু আমি কামনা কৰিছোঁ বহুত দিন জীয়াই থাকক তাৰ কামনা কৰি আমি ভিডিঅ'টি ইমানতে সমাপ্ত কৰিছোঁ।